শিৱৰাত্ৰি আৰু মহাশিৱৰাত্ৰিৰ উপলক্ষে দেখিবলৈ পোৱা গৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মন্দিৰসমূহত ভক্তসকলৰ সমাগম ভিৰ কৰা পৰিলক্ষিত হৈছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ নগাঁও জিলাৰ চলচলি ভূতনাথ মন্দিৰত। আৰু এই ভূতনাথ মন্দিৰতো দেখিবলৈ পোৱা গৈছে যে বিভিন্ন স্থানৰ পৰা আহি ভক্তসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে। পোৱাৰ পৰা মই কেমেৰা পাৰ্চন বিদ্যুতক ইয়াৰ সমগ্ৰ পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ ভূতনাথ মন্দিৰত। আচলতে এয়া হৈছে নগাঁও জিলাৰ চলচলিত থকা ভূতনাথ মন্দিৰ। আৰু এই ভূতনাথ মন্দিৰতে দেখিবলৈ পোৱা গৈছে যে বিভিন্ন স্থানৰ পৰা আহি ভক্তসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে। আৰু মহাশিৱৰাত্ৰিৰ দিনাখনে এই যি ভূতনাথ মন্দিৰ আছে ইয়াত পূজা অৰ্চনা কৰিলে বাবা ভক্তসকলৰ মনোবাঞ্ছা পূৰণ হয় বুলি লোকবিশ্বাস অনুসৰি কয়। আৰু সেই অনুপাতে আজিও আহি পেলাই ইয়াত ভক্তসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে, পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে। কেমেৰা পাৰ্চনে দেখুৱাই আছে আচলতে বিদ্যুতে সমগ্ৰ পৰিৱেশ ইয়াৰ পৰা দেখুৱাই আছে। আমি যিহেতু এজোপা বিশেষ গছৰ দৃশ্য দেখুৱাবলৈ বিচাৰিছোঁ। আচলতে এই গছজোপা যিহেতু গঢ়লৈ উঠিছে, বিভিন্ন দেৱ দেৱতাৰ মূৰ্তিৰে আচলতে এই গছজোপা গঢ়লৈ উঠিছে। এই গছজোপাত গণেশৰ মূৰ্তি, সৰ্পৰ মূৰ্তি, বিভিন্ন দেৱ দেৱতাৰ মূৰ্তি আছে। এয়া কোনো দেৱ দেৱতাৰ মূৰ্তিসমূহ নিৰ্মাণ কৰা আচলতে নহয়। এই দেৱ দেৱতাৰ মূৰ্তিসমূহ আচলতে যি গছৰ শিপা আছে এই শিপাৰ পৰাই আৰ্হিত নিৰ্মাণ হৈছে নিজে নিজে। আৰু মোৰ লগত কমিটিৰ লোক আছে, মই পোনে পোনে কমিটিৰ লোকসকলৰ ওচৰলৈকো যাম। এইবাৰ কেইদিনীয়া কাৰ্যসূচীৰে প্ৰস্তুতি আৰম্ভ কৰিছে, কি ক'ব এইকণ কোন জেগা হয় পোন প্ৰথমে এইবাৰ কাৰ্যসূচী কেনেকুৱা? এইবাৰ আমি দুদিনীয়া কাৰ্যসূচীৰে মহাশিৱৰাত্ৰি উৎসৱ বা উদযাপন কৰা দিহা কৰিছোঁ। ইয়াৰ লগতে আমাৰ সম্পূৰ্ণ শিৱ পূজাৰ লগতে সংগতি ৰাখি যি ভক্তিমূলক কাৰ্যক্ৰম সেইবিলাকে আমি আমাৰ কাৰ্যসূচীৰ অন্তৰ্ভুক্ত কৰোঁ। আৰু এইবাৰ আমাৰ তাৰমানে আপোনাৰ চামগুৰি মিদান সাংস্কৃতিক গোষ্ঠীৰ সৌজন্যত যি নৃসিংহ মুৰাৰী বুলি এখন অসমীয়া ভাওনা ইয়াত উদযাপিত হ'ব 19 ফেব্ৰুৱাৰী তাৰিখে নিশা 8 বজাত। এই কিমান দূৰৰ পৰা ভক্তসকল আহি গ'লে? ভক্তসকল পুনৰ প্ৰথমটো প্ৰভাৱ ইয়াত পৰা নাছিল যে ফল প্ৰাপ্তিৰ ফলত ক্ৰমান্বয়ে ইয়াত বিভিন্ন জিলাৰ পৰা, বিভিন্ন স্থানৰ পৰা, অসমৰ প্ৰায় প্ৰতিখন জিলাৰ পৰাই ইয়াত ভক্তবান ৰাইজৰ সমাৱেশ ঘটে। আৰু আপোনাৰ শাওণ মাহততো ইয়াত আমাৰ যথেষ্ট ভক্তৰ সমাৱেশ ঘটে। এইবাৰ কেইদিনীয়া কাৰ্যসূচী? এইবাৰ দুদিনীয়া কাৰ্যসূচী। হয়, নিশ্চয়কৈ দুদিনীয়া কাৰ্যসূচী অনুষ্ঠিত কৰিছে মহাশিৱৰাত্ৰিৰ ভূতনাথ মন্দিৰৰ কমিটিয়ে। আৰু এনেধৰণে দেখিবলৈ পাইছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল ইয়ালৈ আহিছে, পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে। মই আৰু এজন লোক আছে, মই পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ এটা বিশেষ কথাৰ বাবে। যিহেতু আমি দেখিবলৈ পাইছোঁ যে ভূতনাথ মন্দিৰৰ এজোপা বিশেষ গছ আছে, এই গছজোপাত বিভিন্ন দেৱ দেৱতাৰ মূৰ্তি আহিত আচলতে কোনো ধৰণে বা মিস্ত্ৰীয়ে হওক বা বেলেগ কোনোবাই হওক কোনেও নিৰ্মাণ কৰা নাই, ইয়াত নিজৰ শিপাৰেই গঢ় লৈ উঠিছে। কি ক'ব, কিমান বছৰৰ পৰা এনেধৰণে প্ৰায় এই গছজোপাৰ আমি ক'ব পৰাটো 150 মান বছৰ আগৰ পৰা এই গছজোপা ইয়াত আছিলে। ইয়াত বৃহৎ গছ গছনি আছিলে, 19 জোপা আম আছিলে। গছবিলাক কটা হ'ল, বহুত নাগ দেৱতা আছে, গণেশ বাবা আছে, অন্যান্য ধৰক বহুত মূৰ্তি আছে, দেৱ দেৱতাৰ মূৰ্তিসমূহ নিজে নিজে গঢ় লৈ উঠিছে। হয়, নিশ্চয়কৈ আচলতে নিজে নিজে গঢ় লৈ উঠিছে এই মন্দিৰ ভাগৰ যি দেৱ দেৱতাৰ মূৰ্তিসমূহ। মই আৰু এটা বিষয় লৈ যাব বিচাৰিছোঁ আপোনাৰ ওচৰত, যিহেতু ভূতনাথ মন্দিৰ এটা বেলেগ এটা নাম ভূতনাথ মন্দিৰ, কিহৰ বাবে আপোনালোকে এই ভূতনাথ মন্দিৰটো ৰখা হ'ল নামটো? আমাৰ আমি গম পোৱাৰ পৰা যে ইয়াত প্ৰায় এখন শ্মশানে আছিলে, শ্মশানখনৰ পাছতে যেতিয়া এই লাইনটো গৈছিলে, লাইনটো যাওঁতে ইয়াত বৃক্ষ আছিলে প্ৰায় আম ডাঙৰ ডাঙৰ, সেইখিনি কাটিব পৰা কাটিলে, কিন্তু এই গছজোপা বিশেষভাৱে কৰতে হওক বা অন্যান্য শিতানৰ একো কোঠাৰে হওক লগাই কৰি কাটিব পৰা নগৈছিলে, নোযোৱাৰ কাৰণে তেতিয়াই ৰাইজে, ইয়াৰ স্থানীয় ৰাইজে ইয়াতেই এই মন্দিৰভাগ স্থাপন কৰিলে আৰু ভূতনাথ বাবা হিচাপে নামাকৰণ কৰিলে। গতিকে এই বৃক্ষজোপা প্ৰায় আজিৰ পৰা প্ৰায় 150 বছৰ আগৰ বুলি আমাক জ্যেষ্ঠসকলে কৈ গৈছে, আমি তাকেই মানে গম পাইছোঁ আৰু। হয়, নিশ্চয়কৈ আচলতে 150 বছৰ আগৰ যি গছ আছিলে সেই গছজোপাতে গঢ় লৈ উঠিছে বিভিন্ন দেৱ দেৱতাৰ মূৰ্তি। মই পোনে পোনে ইয়াৰ ভক্তসকলৰ পৰিৱেশ দেখুৱাবলৈ বিচাৰিছিলোঁ, বিদ্যুতক মই ইয়াৰ পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ। আচলতে বিভিন্ন স্থানৰ পৰা আহিছে ভক্তসকলে পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে দেখিবলৈ পাইছে। আৰু নগাঁও জিলাৰ যি চলচলিত থকা
ভূতনাথ মন্দির, এই ভূতনাথ মন্দিরের সমগ্র পরিবেশ দেখুৱাই আছো। আমি ডিএ নিউজ প্লাসত সমগ্র পরিবেশ দেখুৱাই আছো, ক্যামেরা পার্সন বিদ্যুতে ইয়ার সমগ্র পরিবেশ দেখুৱাই আছে। যেহেতু আজি মহাশিবরাত্রি আর মহাশিবরাত্রির উপলক্ষে দেখবলে পাওয়া গেছে বাবার আশীষ লোবর বিভিন্ন স্থানের পর এই ভক্ত সকলে ভিড় করা পরিলক্ষিত হয়েছে। বিশেষ এটা কথা কব লাগিব যে যেহেতু আজি মহাশিবরাত্রির দিনাখনে বিভিন্ন মন্দির সমূহ পূজা অর্চনা করা পরিলক্ষিত হয়েছে। আর ঠিক তেনে সময়তে দেখবলে পাওয়া গেছে যে নগাঁও জেলার যে ভূতনাথ মন্দির আছে, এই ভূতনাথ মন্দিরটো দেখবলে পাওয়া গেছে যে বিভিন্ন স্থানের পর ভক্তসকল আহে পূজা অর্চনা করেছে। আর এইবার মহাশিবরাত্রির উপলক্ষে ভূতনাথ মন্দিরের কমিটিয়ে দুদিনিয়াকৈ আয়োজন করেছে মহাশিবরাত্রি।